हेलो एभ्रिवान मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো আজি হৈছে শনিবাৰ 24 তাৰিখ অহাকালি যেহেতু 25 তাৰিখ ক্ৰিসমাস আছে তো আমি গৈ আছো আজি গুৱাহাটীত ক্ৰিসমাস সেলিব্ৰেশনৰ কাৰণেও হয় আৰু তাৰ উপৰি আমাৰ অলপ বজাৰ কৰা কাম আছে সেইকাৰণে আমি গুৱাহাটী গৈ আছো তো এতিয়া ট্ৰেইনত আছো গৈ পেলাই আপোনালোকক লগ পাই আছো কত কত কি কৰো নকৰো দেখাই থাকিম সম্পূৰ্ণ ভিডিওটো চাই থাকিব বলক এতিয়া যাও আমি এতিয়া আমি ট্ৰেইনৰ পৰা নামিলো পল্টন বাজাৰ আৰু নামি পিনি এতিয়া আমি ফেন্সি বাজাৰলৈ আহিছো বজাৰ কৰা কাম আছে বা আৰু ময়ূৰী আমি তিনিজনী আহিছো ফেন্সি বাজাৰত আহিছো ফেন্সি বাজাৰত এখন ডাঙৰ শ্বপ বুলিয়ে ক'বলৈ শ্বপ আছে মানে সৰু খুৰা শ্বপিং মল টাইপৰ MS বেগ হাউস নাম পপুলাৰ হয় বহুত ইউটিউবত দেখায় সেই দোকানখন তো আমি সেই দোকানখনত শ্বপিং কৰিম তাৰ পিছত আমি যাম সিটি সেন্টাৰত তাৰ পিছত আৰু যাম আমি গিৰ্জাটো যাম কিন্তু গিৰ্জাত আজি ইমান ধুনীয়া নকৰিব চাগে অহাকালি 25 তাৰিখ যেহেতু অহাকালি বেছি ভাল লাগিব তো আজি আমি গুৱাহাটীতে থাকিম বজাৰ পাতি কৰি মেলি গুৱাহাটীতে ৰাতি থাকি তাৰপিছত কালি ক্ৰিসমাস সেলিব্ৰেশন চাই তাৰ পিছত যাম ঘৰলৈ তো আৰু কি হয় বহুত হুলস্থুল যেহেতু যদি মানে কি ডাইৰেক্ট ভয়েস দিও তেতিয়াহলে শুনা নাযায় হুলস্থুলত মোৰ মাতটো যেহেতু মোৰ বহুত বেছি চৰ্দি লাগি আছে মাতটো সৰু সৰুকৈ ওলাই সেই কাৰণে কফ হৈ আছে সেই কাৰণে মই এক্সট্ৰাকৈ ভয়েস দি দিছো কাৰণ ডাইৰেক্টলি যেটো মই কৈ আছো হেতু আপোনালোকে শুনাই নাপাব বাকি হিনি মাতহে শুনা পাব সেই কাৰণে মই এক্সট্ৰা ভয়েস দি দিছো এতিয়া আমি বজাৰ পাতি কৰো ইয়াতে পল্টন বজাৰত ইমান বেছি গৰম কাপোৰ ওলাইছে কম ৰেটত এতিয়া ময়ূৰীয়ে চাই আছে সোৱেটাৰ 250 পাপা আকো কানে বোলে পাপাই নিপিন্ধিব এনেকুৱা ষ্টাইল নিপিন্ধে এই বগা আছে তলত এইবিলাক ইমান ধুনীয়া ধুনীয়া লং কোট টাইপৰ আছে কিন্তু 500 এইবিলাক সব পুৰা লং কোট হয় সব লেডিছৰ আৰু বহুত বেছি গৰম কাপোৰ ওলাইছে কিন্তু ৰেটটো বেছি নহয় 500 কে এপিনে ময়ূৰীয়ে কিনি আছে ফুলি এইবিলাক সব ফুলি চা ময়ূৰী ভাল লাগিছে নে বেয়া লগা নাই যেটো ভাল লাগিছে আৰু আছে বহুত আছে ফুলি যেহেতু ময়ূৰী ক'ত Wow! ইমান ধুনীয়া ধুনীয়া sweater stylish puri.
এইবোৰ কিমান পিন্ধিব নোৱাৰিবা তুমি ঠাণ্ডা ছিজনতহে পিন্ধিব পাৰিবা গৰম ছিজনত কেনেকৈ পিন্ধিবা 900 টকা এটাত জোতা চেণ্ডেল চেম নেকি আমি আহি আছোঁ এতিয়া এখন স্পেচিয়েল দোকানত বুট জোতা কিনিবলৈ Christmas, Merry Christmas, Merry Christmas. Wow. ইমান ধুনীয়া ধুনীয়া বস্তু আছে এই গলিটোত আমি বিচাৰি আহি থকা দোকানখন ফাইনেলি পাই গৈছোঁ MS বেগ হাউচ দোকানখনৰ ভিতৰটো বহুত ডাঙৰ ক'বলৈ গ'লে সৰু সুৰা শ্বপিং মল বুলি ক'ব লাগিব ইয়াতে সকলো ধৰণৰ আইটেম পোৱা যায় বহুত ধুনীয়া MS বেগ হাউচ ফেঞ্চি বজাৰত আছে সৰু সুৰা শ্বপিং মল বুলি ক'ব পাৰি ইয়াতে সকলো ধৰণৰ আইটেম পোৱা যায় অফার বলে দিয়ে দিচ্ছি পাইছে যে কমত বাইদেউ নাপায় ইমান কম ইমান ডাঙৰ MS বেগ হাউচ বহুত ডাঙৰ সৰু সুৰা শ্বপিং মল টাইপৰ সকলো ধৰণৰ বস্তু পোৱা যায় ইয়াতে এইটো গলি এইখিনিৰ পৰা দুটা পাৰ্ট এইটো সাইডেও আছে আৰু এইটো পিনেও আছে দুটা পাৰ্টতে আছে সৰু সুৰা শ্বপিং মল বুলি কৈছে চাওক ফেন্সিত কিমান মানুহৰ ভিৰ লাগিছে বহুত শ্বপিং কৰা মানুহ যেহেতু কালি ক্ৰিসমাছ আছে সেইকাৰণেও চাগে বহুত বেছি মানুহ হৈছে ফেন্সি বজাৰত তো এতিয়া আমাৰ বজাৰ পাতি কৰি মেলি হৈ গ'ল আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম বাই বাই